এতিয়া আমি আছো নাহৰকটিয়া আজি নাহৰকটিয়া লোকেল দোকানত টেস্ট কৰিম কিবা এটা আগতে মহল বিয়া বজা এখানে বহুত মহল বিয়া বজা ইয়াতো বহুত আছে দেখোন খান গাড়ী লগ কৰিলা দোকানত লোকেল টেষ্ট কৰি নাহকে তাত খোৱা নাই আগতে নহ'লে বেলেগ এখন ল'ব যাব চাই লওঁ ৰাহুল ফাষ্টফুড আমি ভেজ মমোহে খাম নহ'ব ভেজে খাম ৰাহুল ফাষ্টফুডত নহ'ল কাৰণ ইয়াত নন ভেজ আমাৰ এতিয়া যাম ক'লে এইফালে কেইবাখনো আছে বোলা এইটো ন' কাটিং এনেকৈ ভিডিঅ'টো আপলোড দিম দেই এতিয়া আমি মানে মানে কি হৈছে আমি ভেজ কিবা খাম নন ভেজ নাখাওঁ এইফালেও আগতে এবাৰ খাইছিলোঁ মাৰ লগত আহি পিনে হা আমি তিনিটাই খাইছিলোঁ হয় নাই বৰ আন্ধাৰ আন্ধাৰ লাগিছে নেকি লাষ্ট নাই দিয়া বলা বৰ স্পাইচি দিব নালাগে মানে তাকে অলপ ড্ৰাই নিচিনা হ'লে ভাল লাগে বুলি কিছুমানে যে ড্ৰাই কৰিলে বেয়া খায় হয় নেকি বহুত বেয়া খায় সেইটোতো হয় পিছে আমাৰতো অকণমান কৰি দিব পাৰিলোঁ হয় চামিলো যে আপুনি যে জ্বলা জ্বলা পাব জ্বলা জ্বলা পাব মিঠা মিছে মিঠা কৰিব তাৰমানে খাই আপুনি টেষ্টি নাপাব কিন্তু এতিয়া আপুনি যিটো পাব খাই পাব খাই দিলোঁ আমি
এখন হৈছে নাহাকাটিয়া টাউন ন আজি আমি নাহাকাটিয়া টাউনত ঘূৰিছোঁ এইফালে চব্জি বজাৰ আছে আগতে বোলে এইফালে মঙলবৰীয়া বজাৰ বুলি এখন বহিছিলে তো আজি গ'লগে আচলতে ইমান ভিৰ এইটো কাৰণেই হৈছে ট্ৰেইন আহিছিলে ট্ৰেইন অহাৰ কাৰণে ইমান ভিৰ হৈছে মাছ চাওমিন খালোঁ চাওমিনটো ঠিকে আছে আৰু অলপ স্পাইচি মই কমকৈ স্পাইচি খাওঁ কাৰণে বাকী এই জ্বলা খায় তেওঁলোকৰ কাৰণে ঠিকে আছে হৈ গ'লোঁ খালোঁ তাৰপিছত এতিয়া ইমান আন্ধাৰ নাই আহিছে ন কেমেৰাটো এতিয়া নাহকতীয়া টাউনৰ পৰা আমি গৈ আছোঁ দুলীয়াজানলৈ বুলি বলক মোৰ লগতে নাহৰকটীয়া টাউনখন চাই চাই যাওঁ এতিয়া টাইম কি সময় কিমান হৈছে টাইম কিমান হৈছে জানেনে একদম চাওঁ 7:13 হৈছে দেই এয়াকে কয় মৰাণ তিনিআলি ন হয় নাই ইয়াতে খাইছিলে ন ইয়াতে আছে নেকি অ'কে ফ্ৰেণ্ডছ ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰোঁ আমি গৈ থাকোঁ নাহৰকটীয়ালৈ আৰু ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব অ'কে বাই বাই নহয় নাহৰকটীয়াৰ পৰা মানে আমি ঘৰলৈ এতিয়া যাওঁ গৈ থাকোঁ আৰু সেইকাৰণে ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ বাই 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 ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ বাই বাই দিদিয়া বাই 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 বাই